हेलो फ्रेंड्स की खबर आपनालोকৰ आशा কৰিছো আপোনালোক আটায়ে ভালে আছে কুশলে আছে হেপি আছে আৰু হেলদি আছে ডলি বৰুৱাছ ব্লগৰ অন্য এটি ব্লগলে আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো আৰু এতিয়া যেহেতু বজাৰত কঁঠালৰ মুচি এভেইলেবল সেই কাৰণে আজি ময়ো কঁঠালৰ মুচিয়ে বনাম আৰু ৰেচিপিটো আপোনালোকৰ লগত শেয়াৰ কৰি দিম গতিকে ভিডিঅটো স্কিপ নকৰাকৈ শেষলৈকে চাব আৰু মই আজি সৰু মুচি এটা বনাম কঁঠালৰ তাৰ কাৰণে মই লৈ লৈছো মিডিয়াম সাইজৰ দুটা পিয়াজ আৰু এটা বিলাহী এনে ধৰণে সৰু সৰুকে মই কাটি লৈছো বিলাহী আৰু পিয়াজ কটা হৈ গল এতিয়া মই আদা আৰু নহৰু খুন্দি লম মই মিক্সিত পেষ্ট নকৰো এনেকে খুন্দনিটোত ধুনিয়াকে খুন্দি লম আদা নহৰু হৈ গল এতিয়া মই গৰম মছলা লম গোটা মছলা আৰু ইয়াত লৈছো মই লং ষ্টাৰ এনিজ জায়ফল জাবিত্ৰী বড়া ইলাইচি আৰু ছোটা ইলাইচি আৰু মই কঁঠালৰ মুচি আৰু সৰু সৰু দুটা আলু জোখমতে কাটি নিমখ পানীত তিয়াই থৈছিলো এতিয়া হেখিনি এটা সাইডে বইল হ'বলৈ দিলো আৰু আনটো সাইডে যিখিনি গোটা মছলা আছিল হেখিনি মই তাৱা এখনত গৰম কৰি লম গৰম কৰা হৈ গল আৰু এতিয়া হেখিনি মই ধুনিয়াকে মিক্সিত খুন্দি লম আৰু হেদিনাখন যে ভুটান গৈছিলো তাৰ পৰা মই এনেকুৱা ৰঙা ৰঙা জলকীয়া আনিছিলো আজিকালি গুৱাহাটীৰ বজাৰতো এটো জলকীয়া এভেইলেবল আৰু এই জলকীয়াটোৰ মই আজি আচাৰ বনাম ৰেচিপি শেয়াৰ কৰিম লাষ্টলৈকে চাব ভিডিঅটো আৰু এইখিনি হৈছে মানধনিয়াৰ পাত মই ভুটানৰ পৰা আনিছিলো আনি এনেকে ধৰণে শুকাই থৈ দিছো যেতিয়া দৰকাৰ হয় তেতিয়া মই ব্যৱহাৰ কৰিম আৰু এইপিনে কঁঠালৰ পৰা যিখিনি মই আলু বইল কৰিছিলো একেলগে আলুখিনি সোনকালে সিজি যায় কাৰণে আধা সিজা হতে মই আলুখিনি উঠাই দিলো আৰু কঁঠালখিনি সিজিবলৈ অকমান দেৰি লাগে এই কাৰণে কঁঠালখিনি সিজাই আছিলো এতিয়া মই চাওচোন কঁঠালখিনি কেনেকুৱা হৈছে বাৰু সিজিছে নে নাই কঁঠালৰ যেটো টান অংশ পিছপিনৰ টান অংশটো এনেকে টিপি চালে এয়া ধুনিয়াকে সিজি গৈছে একদম গেলি যাবলৈ নিদিব মানে বেছিকে সিজিবলৈ নিদিব যেতিয়া হাতেৰে ধুনিয়াকে ভাঙি দিব পৰা হ'ব তেতিয়া কঁঠালখিনি উঠাই ধুনিয়াকে এনেদৰে সেকি ল'ব এই পানীখিনি পেলাই দিব নহলে কঁঠালখিনি খাবলৈ ভাল নালাগে আৰু আনপিনে মই জুইখিনি জ্বলাই দিলো দি ইয়াত এখন কেৰাহী উঠাই দিলো এতিয়া কেৰাহীখন গৰম হোৱাত ইয়াত দিম মই সৰিয়হৰ তেল আৰু কঁঠালৰ সবজিত তেলটো অকমান বেছিকে লাগে ইমানখিনিমান জোখত মই তেল দি দিছো এতিয়া তেলখিনি গৰম হোৱাত ইয়াত দিম মই জিৰা গোটা জিৰা আৰু দিম মই তেজপাত এটা দি অকমান লৰাই ইয়াত দিম মই এতিয়া কাটি থোৱা পিয়াজখিনি দি ধুনিয়াকে লৰাই দিম লৰাই অলপ দেৰি ভাজিম পিয়াজৰ এটা ধুনিয়া পিংকিশ কালাৰ এটা আহে অলপ দেৰি ভজাৰ পিছত কেঁচা ভাবটো নাইকিয়া হৈ যায় সেই পিংকিশ কালাৰটো অহালৈকে মই এখিনি ভাজি থাকিম আৰু এই ধুনিয়া কালাৰটো আহিছে এতিয়া ইয়াত দিম মই থেতালি থোৱা আদা আৰু নহৰুখিনি ইয়াত দিলো মই থেতালি থোৱা আদা নহৰু আৰু আদা নহৰুখিনি দি মই কিছু দেৰি ইয়াক লৰাই লৰাই ভাজি থাকিম আদা নহৰুৰ যেতিয়া ধুনিয়া গোন্ধ এটা আহিব ভজা ভজা গোন্ধ এটা সেই গোন্ধটো অহালৈকে মই ভাজি থাকিম আৰু ইয়াত ধুনিয়াকে কালাৰটো চেঞ্জ হৈ গৈছে গোন্ধটো আহিছে এতিয়া ইয়াত দিম মই বিলাহী কাটি থোৱা বিলাহীখিনি দিলো দি কিছু দেৰি লৰাই দিম যেতিয়ালৈকে বিলাহীখিনি ধুনিয়াকে গলি নাযায় তেতিয়ালৈকে মই এখিনি লাহে মানে মিডিয়াম ফ্লেমত ধুনিয়াকে ভাজি থাকিম আৰু ইয়া বিলাহীখিনি ধুনিয়াকে গলি গৈছে গলি গৈছে ধুনিয়াকে বিলাহীখিনি এতিয়া ইয়াত দি দিম মই বইল কৰি থোৱা কঁঠালখিনি এতিয়া অকমান লৰাই দিম অকমান দেৰি এনেকে লৰাই চৰাই ভাজিব লাগিব কিছু দেৰি লৰাই চৰাই ভজাৰ পিছত এতিয়া ইয়াত দিম মই বইল কৰি থোৱা আলুখিনি আগতীয়াকৈ উঠাই দিছিলোঁ দেই
আৰু ইয়াত দিছোঁ মছলা এতিয়া মই জিৰা গুড়ি ধনিয়া গুড়ি হালধি জোখমতে ৰেড চিলি পাউডাৰ আপোনালোকে কাশ্মীৰী ৰেড চিলি পাউডাৰ দিব যদি জ্বলা বেছি নাখায় মই ৰেড চিলি পাউডাৰে দিছোঁ আৰু মছলাখিনি যাতে জ্বলি নাযায় তাৰ কাৰণে মই অকণমান পানী দি এইখিনি ধুনীয়াকৈ লৰাই দিম ধুনীয়াকৈ লৰাই চৰাই আৰু অকণমান পানী দি দিছোঁ আৰু আপোনালোকে কঁঠালৰ চব্জি যেতিয়া বনাব তেতিয়া মন কৰিব আমি মাংস বনালে যেনেকৈ অকণমান পানী দি কিনে ফ্ৰাই কৰি থাকোঁ কিছু দেৰি কঁঠালৰ চব্জিও তেনেকৈ একেলগে পানীখিনি দি নাথাকিব অলপ দেৰি মানে অলপকৈ পানী দি এইখিনি ফ্ৰাই কৰি থাকিব আৰু অকণমান মই পানী দি দিলোঁ পুনৰ লৰাই চৰাই পানী দি দিম পানীখিনি আপোনালোকে অলপকৈ দি থাকিব আৰু ইয়াত মই দি দিলোঁ নিমখ যিহেতু আমি কঁঠালখিনি তিয়াই থৈছিলোঁ নিমখত তাত অলৰেডি নিমখ সোমায়ে গৈছে সেইকাৰণে নিমখটো এতিয়া ভাজি থাকোঁতে অকণমান কমকৈ দিলোঁ সেইটো মনত ৰাখিব পুনৰ ঢাকনি লগাই দিলোঁ আৰু অলপ দেৰি মানে ঢাকনি দিয়াৰ পিছত ঢাকনিখন গুচাই চালোঁ আৰু অলপ এনেকৈ কেৰাহীটোত লাগিব ধৰিছে আৰু তেল বিৰিঙিছে এতিয়া পুনৰ আমি ইয়াতে পানী দি দিম এতিয়া আপোনালোকে যেতিয়া ধুনীয়াকৈ ভজা হৈ যাব তেতিয়া আপোনালোকে জোখমতে পানী দি দিব যদি আপোনালোকে অকণমান বেছি মানে পনীয়াকৈ খাব মানে আঞ্জাৰ নিচিনাকৈ জোলকৈ খাব বিচাৰিছে তেতিয়া অকণমান বেছি পানী দিব আৰু মই যিহেতু অকণমান গ্ৰেভিকৈ ৰাখিম সেইকাৰণে মই অকণমান কম পানী দিছোঁ ঢাকনি মাৰি ধুনীয়াকৈ আপোনালোকে লৰাই ভাজি থাকিব এয়া মোৰ হৈ গ'ল ধুনীয়াকৈ সিজি গৈছে গতিকে ইয়াত মই দি দিলোঁ এতিয়া ধনিয়া আৰু ঘি 2 চামুচ ঘি দি দিছোঁ ঘিটো দিলে ইয়াৰ গোন্ধটো খুব ধুনীয়া আহে আৰু খাবলৈও টেষ্টি হয় আৰু শেষত দিছোঁ মই যে গুড়ি কৰি থৈছিলোঁ গৰম মছলা তাৰে 1 চামুচ এতিয়া পুনৰ অকণমান লৰাই চৰাই দিছোঁ আৰু ফাইনেলি মোৰ কঁঠালৰ চব্জি ডান আৰু সন্ধিয়ালৈ আহি পালে মোৰ আলহী বুলি নকওঁ দিয়ক দুইজনীয়ে যদি শুনে মই আলহী বুলি কোৱা সিহঁতে মোক ঠিকছে গালি পাৰিব আচলতে আলহী নহয় সিহঁত মোৰ ঘৰৰে হয় আৰু দুইজনীয়ে ধুনীয়াকৈ এজনীয়ে লুচি বেলি দিলে এজনীয়ে ভাজিলে তেনেকৈ মোক হেল্প কৰিলে আৰু তিনিওজনীয়ে একদম ঢেৰ সাৰা লেকচাৰ মাৰিলোঁ বহুত টাইম বহুত ভাল লাগে এনেকৈ ইহঁত দুজনী আহিলে আমাৰ কিমান কি যে কথা ওলায় তিনিওজনীয়ে পুৰা লেকচাৰ মাৰোঁ চকীখন চিধা চাহটো বৰ ধুনীয়া দেই মজা সঁচা গোন্ধটোতে খাই দিওঁ লাগি গৈছে ফুলা লুচি জলকীয়া আচাৰ কঁঠালৰ চব্জি আৰু কি লাগে খালি খাই থাকিলেই হ'ল খাই দিব আৰু কঁঠালৰ চব্জি যেন লগা নাই কঁঠালৰ মাটনৰ নিচিনা বনোৱাৰ লাগিলে ধোঁৱা ওলাইছে যে গোন্ধটো পুৰা নালাগে চেনিটো অলপ বাদ দিছোঁ মজা পুৰা মাটনৰ নিচিনা আৰু আলহী বিদায় দি মই দৌৰাদৌৰিকৈ আহিলোঁ আচাৰ বনাবলৈ আৰু এতিয়া মই কেৰাহী এখন জুইত উঠাই দিলোঁ কেৰাহীখন গৰম হোৱাত ইয়াত দিলোঁ মই 3 চামুচ গোটা ধনিয়া আৰু দিলোঁ মই 3 চামুচ জিৰা গোটা জিৰা
আৰু 2 চামুচ দিছোঁ আজৱাইন আৰু চফ দিছোঁ 2 চামুচ আৰু 1.5 চামুচ দিম মই মেথি গুটি আৰু গোটেইখিনি ধুনীয়াকৈ ভাজি ল'ম আৰু এনেদৰে কিছু দেৰি ভজাৰ পিছত ধুনীয়াকৈ মছলাখিনি ফুটিবলৈ ধৰিব আৰু ফুটাৰ পিছতে এইখিনি মই ধুনীয়াকৈ নমাই থম আৰু যদি বেছি দেৰিলৈকে থাকে তেতিয়াহ'লে এইখিনি জ্বলি যাব খাই ভাল নালাগিব গতিকে এইখিনিতে মই নমাই দিলোঁ নমাই মই এইখিনি মিক্সিত ধুনীয়াকৈ গুড়ি কৰি ল'ম আৰু এতিয়া আন এখন কেৰাহীত মই সৰিয়হৰ তেল দি দিলোঁ তেলখিনি গৰম হোৱাত ইয়াত দিম মই হিং 1 চামুচ জোখত হিং দি দিলোঁ আৰু দিম মই এয়া পেষ্ট কৰি লোৱা মছলাখিনি যিখিনি মই গোটা মছলা গৰম কৰি লৈছিলোঁ সেইখিনি মই পেষ্ট বনাই লৈছোঁ পেষ্ট মানে এনেকৈ গুড়ি কৰি লৈছোঁ এইখিনি মই ইয়াত দি দিম আচলতে মই এটা ভুল কৰিলোঁ যেতিয়া তেলখিনি গৰম হৈছিলে গৰম তেলখিনি মই ৰাখি থৈ দিব লাগিছিল মই পাহৰিলোঁ আৰু ইয়াত মছলা দি দিলোঁ আপোনালোকে আগত গৰম তেলখিনি গৰম হোৱাৰ পিছত ৰাখি দিব আৰু তেলখিনি গৰম হোৱাৰ লগে লগে কিন্তু আপোনালোকে গেছটো অফ কৰি দিব অফ কৰিহে তাত মছলাবোৰ দিব এতিয়া ইয়াত দিলোঁ মই হালধি ৰেড চিলি পাউডাৰ আৰু জোখমতে নিমখ আৰু ইয়াত মেইন ইনগ্ৰেডিয়েণ্টছ দিম মই এয়া কাচুন্দিখিনি দি অকণমান লৰাই দিম ধুনীয়াকৈ মছলাখিনি মিক্স কৰি ল'ম আৰু মিক্স হোৱাৰ পিছত ইয়াত দি দিছোঁ মই 2-3 চামুচমান ভিনেগাৰ ডাঙৰ চামুচেৰে 2-3 চামুচ ভিনেগাৰ দি লৰাই অকণমান মই খাই চাই ভাবিলোঁ যে আৰু অকণমান কাচুন্দি দিব লাগিব গতিকে মই আৰু অকণমান কাচুন্দি দি দিলোঁ দি লৰাই দিছোঁ কনসিষ্টেন্সিটো এনেকুৱা আন্দাজত আপোনালোকে ৰাখিব ৰাখি এইখিনি সাইড কৰি থৈ দিম এতিয়া মই জলকীয়াৰ ঠাৰিকেইডাল গুচাই এনেকৈ ফালি ভিতৰৰ গুটিখিনি এৰুৱাই ল'ম আৰু গুটিখিনি মই আধা জলকীয়াৰ গুটিখিনি এৰুৱাই লৈছোঁ আৰু আধা জলকীয়া মই গুটিৰ লগতে মছলাখিনি ভৰাই দিছোঁ কিছুমানৰ গুটিটো অপকাৰ কৰে যিসকলৰ অপকাৰ কৰে তেওঁলোকে উলিয়াই দিলে হ'ল আৰু যিসকলৰ একো প্ৰব্লেম নাই গুটিখিনি খালেও একো প্ৰব্লেম নাই তেওঁলোকে গুটিখিনিৰ লগতে মছলাখিনি ভৰাই দিব পাৰিব মই আধাখিনি এনেকৈ ৰাখিছোঁ আধাখিনি গুটিৰে ৰাখিছোঁ আৰু আপোনালোকে গ্লোভছ ব্যৱহাৰ কৰিব দেই জলকীয়াটোৰ কিন্তু জ্বলা কম যদিও জ্বলা আছে মই গোটেই কামখিনি হোৱাৰ পিছত 2-3 চাবোনেৰে হাত ধুইছোঁ আপোনালোকে গ্লোভছ ব্যৱহাৰ কৰিলে বেছি ভাল হ'ব এনেদৰে মই গোটেইখিনি জ্বলা ফালি ধুনীয়াকৈ মছলাখিনি ভৰাই দিছোঁ অকণমান কষ্ট হয় গুটিখিনি উলিয়াওঁতে আৰু এনেদৰে মই ইমানখিনি জ্বলাত এনেকুৱাকৈ মছলা ভৰাই দিলোঁ এতিয়া খুব সাৱধানেৰে আইনাৰ জাৰ এটাত মই চামুচখনেৰে এনেকৈ জলকীয়াবোৰ ভৰাই দিম যেহেতু ভিতৰত মছলা থাকে মছলাখিনি ওলাই যাব পাৰে সেইকাৰণে সাৱধান হ'ব আৰু এতিয়া মই যে তেলখিনি উঠাই থৈছিলোঁ সেই তেলখিনি ইয়াত দি দিম আৰু দিম মই 2-3 চামুচমান জোখত ভিনেগাৰ দি লাহে এনেকৈ
ঘূৰাই ঘূৰাই মই তেলখিনি যাতে গোটেই মছলা গোটেই জ্বলাখিনিত লাগে তেনেকৈ লাহে লাহে ঘূৰাই দিম আৰু এইখিনি আপোনালোকে এসপ্তাহমান ৰ'দত দিব আৰু মই যেনেদৰে দেখুৱালোঁ লাহে লাহে এনেকৈ ঘূৰাই ঘূৰাই দিব তাৰপিছত আপোনালোকে ধুনীয়াকৈ খাব পাৰিব আৰু যিখিনি জলকীয়া মোৰ ৰৈ গৈছিলে সেই জলকীয়াখিনি মই এনেকৈ ঠাৰিৰে সৈতে এনেকৈ আইনাৰ জাৰ এটাত ভৰাই অকণমান নিমখ দি এনেকৈ একাপমান ভিনেগাৰ দি আৰু ইয়াত জলকীয়া দি এইখিনি ধুনীয়াকৈ লৰাই চৰাই দি দিম আৰু এইখিনিও এটা আচাৰেই হৈ যাব ভিনেগাৰত দিয়া জলকীয়া টেঙা টেঙা লাগে এইখিনি খায়ো ভাল লাগে আৰু সেয়াই আজিৰ ভিডিঅ'টো ইমানতে সামৰণি মাৰোঁ যদি আপোনালোকৰ ভিডিঅ'টো চাই অকণমান হ'লেও ভাল লাগিছে তেনেহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব ফ্ৰেণ্ড আৰু ফেমিলিৰ মাজত আৰু কমেণ্ট কৰি জনাব আপোনালোকৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল আৰু আজিলৈ বাই বাই আপোনালোকক পুনৰ নতুন এটা ভিডিঅ'ৰ সৈতে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতি